পাঁচখনে নহয় আৰু বাঢ়িছে এতিয়া। গতিকে আমি প্ৰতিখন জিলাৰ কোন কোন অঞ্চলত ইয়াৰ পজিটিভ কেছবিলাক বাঢ়িছে তাৰ তথ্য আমি দুই তিনিদিনৰ ভিতৰত যদিও আহি আছে আমি সেই তথ্যখিনি বিশেষভাৱে সংগ্ৰহ কৰিম। আৰু আমাৰ বুধবাৰে সদায় কেবিনেট থাকে, আমি সেই কেবিনেটলৈকে নিশ্চয় অপেক্ষা কৰিব লাগিব বুলি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে। আৰু বুধবাৰে এই ক্ষেত্ৰত আমি কি সিদ্ধান্ত লওঁ নিশ্চয় খাটাং হ'ব। স্যার, আপোনালোকৰ ইন্টাৰনেল ৰিপৰ্ট মতে পাঁচখনটো আমি এতিয়া ওলাই আছে, আপোনালোকে কৈ আছে আৰু কিমান বাঢ়িব পাৰে তেনেকৈ ইন্টাৰনেল আমাক যদি মিডিয়াক ক'ব পাৰি। নহয় নহয়, এইটোতো অপেন ৰেকৰ্ড, আপোনালোকে সদায় সন্ধ্যা পায় কোনখন জিলাত কিমান বাঢ়িলে। এতিয়া ধৰক লাহে লাহে আমি দেখিছোঁ বিশ্বনাথতো বাঢ়ি আছে, গোলাঘাট ডিষ্ট্ৰিক্টতো বাঢ়িছে, যোৰহাটতো অলপ বাঢ়িছে, এনেকৈ বাঢ়িছে। কিন্তু পাঁচখনৰ নিচিনাকৈ আৰু টোটেল কিমান হয় সর্বমুঠ, সেই কথাটো আমি দুই তিনিদিনৰ ভিতৰত আমি লাষ্ট এসপ্তাহৰ যিটো ৰেকৰ্ড আমি কম্পেয়াৰ কৰিম, কম্পেয়াৰ কৰিলে নিশ্চয় গম পাম আৰু তাৰ ভিত্তিতেই কেবিনেটে সিদ্ধান্ত ল'ব। স্যার, আৰু এটা কথা, পজিটিভিটি ৰেট কমি আছে কিন্তু যিখিনি ঢুকাইছে বা তেনেকুৱা এটা ৰেকৰ্ড এটা বেলেগ দেখাই আছে। আৰু গুৱাহাটী আমাৰ যিখন মেট্ৰ' চিটি আৰু ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্ট, এইখিনি কিবা পাইছে নেকি আপোনালোকে ইণ্টাৰনেল ৰিপৰ্ট? ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্টটো আমি নকওঁ যে এইটো আমি আকৌ খুলি দিব পাৰিম নে নাই, কিন্তু সেইটো নিশ্চয় থাকিব। কিন্তু খুব ৰিজনেল বেচিছত বা খুব অঞ্চল বেচিছত হয়তো ইয়াৰ ৰেষ্ট্ৰিকশ্যন আৰু বেছি বঢ়াব লাগিব। গুৱাহাটী মেট্ৰ' চিটিৰ কি হ'ব? মেট্ৰ' চিটিৰ সামগ্ৰিকভাৱে আমাৰ চবতকৈ বেছি ভেকচিন ইয়াতে দিয়া হৈছে আৰু ইয়াত প্ৰকৃততে সংখ্যাটো কমিছে। আমি পাৰ্চেণ্টেজ কমাই নহয়, সংখ্যা হিচাপেও টোটেল সংখ্যাটো কমিছে ইয়াত। কিন্তু কিছুমান ডিষ্ট্ৰিক্টত আমি দেখিছোঁ আমি বহুত বেছি টেষ্টিঙত যোৱাৰ কাৰণে হয়তো পাৰ্চেণ্টেজত আমি কম দেখিছোঁ, কিন্তু সৰ্বমুঠ সংখ্যাত আমি সদায় 3000ৰ ওপৰেই আমি পজিটিভ কেছ গোটেই ৰাজ্যখনত পাই আছোঁ। আৰু এটা কথা দেখা গৈছে, পজিটিভ ৰেট লাহে লাহে কমি আছে কিন্তু মৃত্যুৰ সংখ্যা ধৰক 30-40 আগতকৈ বহুত কমিছে, কিন্তু এতিয়াও দেখা গৈছে পজিটিভ ৰেটটো মানে ডিক্ৰিজিং কিন্তু আপোনাৰ মৃত্যুৰ যিটো নহয়। চাওক, মৃত্যুৰ সংখ্যাটোৰ লগত অকণমান বেলেগ হ'ব, কাৰণ তেখেতসকল হয়তো 15 দিন আগতে পজিটিভ হৈছিল, তেখেতসকলৰ হয়তো কোমৰবিড কিবা অন্য ৰোগ থাকিব পাৰে তেনেধৰণৰ, বা চিকিৎসালয়লৈ তেখেতসকলক আমি এতিয়া লগে লগে আনিবলৈ চেষ্টা কৰি আছোঁ, সেইকাৰণে হয়তো আগতকৈ মৃত্যুৰ হাৰটো কমিছে। প্ৰথম অৱস্থাত চিকিৎসালয়লৈ হয়তো হোম কোৱাৰেণ্টাইন বুলি অহা নাছিল, এতিয়া আমি চিকিৎসালয়লৈ অহাটো প্ৰায় বাধ্যতামূলক, মানে কিছু একেবাৰে যাৰ সম্পূৰ্ণভাৱে আইচলেটেড নিজৰ ঘৰ আছে, বেলেগ আছে, মানে একেবাৰে চিম্পটমেটিক নহয়, তেনেকুৱা কেছ হ'লে বেলেগ কথা। গতিকে সেই ক্ষেত্ৰত আমি যেতিয়াৰ পৰা ষ্ট্ৰিক্ট কৰিছোঁ তেতিয়াৰ পৰা মৃত্যুৰ সংখ্যাটো কমি আহিছে। এতিয়া এতিয়া ধৰক আপোনাৰ এটা বস্তু ভাল চাইন যে আপোনাৰ পজিটিভ ৰেটটো কমি কমি আহি আছে, মৃত্যুটো আপোনাৰ আগতকৈ বহুত কমিছে আৰু কমাবলৈ তেনেকুৱা আপোনালোকৰ কি মানে ষ্ট্ৰেটেজি আছে? আৰু কমাবলৈ চাওক, আমি ভেকচিনেশ্যনটো ব্যাপক হাৰত কৰিছোঁ, অহাকালিৰ পৰা আমি এতিয়ালৈকে 1,00,000 হৈ আছিল, অহাকালিৰ পৰা আমি 3,00,000 প্ৰতিদিনে কৰিবলৈ লৈছোঁ। আমি তেতিয়া হয়তো যেতিয়া ভেকচিনটো হৈ যাব আৰু টেষ্টিংটো বাঢ়ি যোৱাৰ লগে লগে আমি পজিটিভ কেছবিলাক ক'ৰবাত যদি আছে তাৰ পৰা আমি উলিয়াই আনিব পাৰিছোঁ, আৰু ইণ্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যনৰ কাৰণে, কাৰ্ফিউৰ কাৰণে আমাৰ যিটো চেইনটো ব্ৰেক হৈছে, গতিকে এনেধৰণৰ কিছু সংক্ৰমণ বৃদ্ধি হ'ব নোৱাৰা ব্যৱস্থা আমি লোৱা হৈছে। য'ত এতিয়াও সংক্ৰমণ চলি আছে তাত কিন্তু কঠোৰ হ'ব লাগিব, এইটো কথা নিশ্চিত। ভেকচিন আৰু অক্সিজেন আকৌ আপুনি মানে ৰিপিটেডলি কৈ থাকে, মই আজি আপোনাক আকৌ পাইছোঁ, সুধিছোঁ আমাৰ কিবা অভাৱ আছে বা আৰু লাগিব, কি ক'ব আপুনি মানে? ভেকচিন এতিয়া মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই ভেকচিনখিনি আমাক বিনামূলীয়াকৈ দিবলৈ সন্মত হৈছে। ইয়াৰ আগতে আমাৰ আছে কি 45+ তেখেতসকলে বিনামূলীয়া দিছিল আৰু 18+ আমি ক্ৰয় কৰিছিলোঁ। এতিয়া অহাকালিৰ পৰা আমি দুটা কেটেগৰী আমাৰ তাত নাথাকে, অহাকালিৰ পৰা আমাৰ গোটেই কথাটো 18+ হ'ব আৰু 18+ সকলো ভেকচিনে আমি বিনামূলীয়াকৈ পাম। অক্সিজেন সদায় আমি যিমান প্ৰয়োজন তাতকৈ পৰ্যাপ্ত পৰিমাণে অক্সিজেন আমাৰ ইয়াত উৎপাদনো হৈছে আৰু আমি য'ত যেনেকৈ অক্সিজেনৰ বন্দোবস্ত ৰাখিছোঁ তেওঁলোকৰ পৰাও সেই প্ৰতিষ্ঠানৰ পৰা পাই আছোঁ।
আমি প্ৰতিদিনে বেলেগ বেলেগ ৰাজ্যক ওচৰৰ ৰাজ্যক আমি অক্সিজেন অতিৰিক্ত অক্সিজেন আমি তেওঁলোককহে যোগান ধৰিছোঁ গতিকে অক্সিজেনৰ কোনো ধৰণৰ অভাৱ হ'ব লগা নাই স্যার আমার লাস্ট কোয়েশন আপনি অলরেডি কৈছে তার মানে ইন্টার ডিস্ট্রিক্ট মুভমেন্ট আর রেড ডিস্ট্রিক্ট পাঁচখন আসলে আরো বাড়িও পারে আরো বাড়িও পারে গতি সেইখানে অকমান যদি কই দিয়ে মানে কেবিনেটত সেই মানে কমপ্লিট হব আর এটাই না এই গোটেই তথ্য পাতিখিনি আমি সংগ্রহ করি মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার অনুমতি সাপেক্ষে আমি কেবিনেটত হয়তো দাখিল করিম আর তেতিয়া কেবিনেটে এই ক্ষেত্রত আৰু মুখ্যমন্ত্রী ডাঙরিয়া সিদ্ধান্ত গ্রহণ করবে। সম্ভাবনা কম আছে।